कृष्णा हंगर गुरु हरि राम राम स्वर्ग सुखे जे आमाक तरीब नारे ये सम्पर्क पर्यालोचना आज इवर्ती भागवत पद लगवा ईश्वर कृष्ण तो मात्र करियो विश्वास भजि नवविध भक्ति माधवर पावे धर्म अर्थ काम जेई सावे हे पावे जीजन कृष्ण भक्त তেওঁ ইহলোকৰ আৰু পৰলোকৰ সুখকো বাঞ্ছা নকৰে। ইহলোক বুলি ক'বলৈ যাওঁতে এই সংসাৰত বৰ্তমান অৱস্থাত যি সুখ ভোগ এইখিনিকে ইহলোক বুলি কৈছে আৰু মৃত্যুৰ পাছত যিডোখৰ স্থান আমি পাম সেইডোখৰ স্থান পৰলোক বুলি কৈছে। ইহলোকৰ সুখ দুখটো চিন্তা নকৰি পৰলোকতো তেওঁ এটা ভাল স্থানৰ আশা নকৰি একান্ত ভকতসকলে কৃষ্ণক শ্রবণ কীর্তনের মাধ্যমে ভক্তি করে থাকে। আর ভগবন্ত পুরুষে যে নবিধ ভক্তির কথা উল্লেখ করেছে মাধব গুরুজনা বা শঙ্কর গুরুজনায় এই নবিধ ভক্তি সম্পর্ক প্রভু ভগবন্ত ভজনা করে একান্ত ভকত সকলে এই ভবসংসার উদ্ধার করে বলি বা অবুধ আমি দৈত্যর সওয়াল কে খব ক ভজবে আমার নুহে ভালো পুণ্যবন্ত জনরে হে আত অধিকার ইতু হংকাতে জি হুনা উত্তর ইহার পলাতে একটা কথা কইছে যে আমি দৈত্যকুলত জন্মগ্রহণ করি প্রকৃততে ঈশ্বর ভক্তি করাটো কোনো যুক্তিযুক্ততা নাছিল যদিও
পূর্ব সংস্কার পূর্বকর্মর সংস্কার ফলত ঈশ্বর ভক্তিপরায়ণ হবলৈ বাধ্য হয়। গতিকে কোনো এজন ভক্তই পূর্ব সংস্কার ফলতহে তেওঁ ঈশ্বর ভক্তিপরায়ণ হৈ পৰে। আর পলাদেও পূর্ব সংস্কারের কারণে ঈশ্বর ভক্তি কৰিছিল, দৈত্যকুলত জন্মগ্রহণ কৰিছিল। হে রাম দেবদী জরিষি তপ জপ যজ্ঞ দান যত হোসা সার তীর্থ ব্রত মহাজ্ঞান ইতু হবে বিড়ম্বন জানানিষ্ঠ করি কেবল ভক্তিতে মাত্র তুষ্ট হন্ত হরি। গুরুজনে পরম গুরু কৃপালু গুরুজনে আমাক উপদেশ দিছে তপ জপ যাগ যজ্ঞ পূজা পাতল এই সকলোবিলাক বিড়ম্বন, এইবিলাকে আমাক জীবৰ তৰণৰ উপায় দিব নোৱাৰে। কেৱল ঈশ্বৰ ভক্তি শ্ৰৱণ কীৰ্তনৰ মাধ্যমেদি যি ভক্তি কৰা হয় এই ভক্তিহে আমাক তৰণৰ উপায় দিছে। এই কাৰণে যিমানবিলাক তপ জপ যাগ যজ্ঞ আছে এইখিনি কলিৰ মনুষ্যসকলে পালন কৰিব নোৱাৰে, এই কথা গুৰুজনাই বুজি পাইছিল। কিয়নো তপ জপ যাগ যজ্ঞ পূজা পাতল কৰিবলৈ হলে যি নীতি নিয়মৰ প্ৰয়োজন হয় সেই নীতি নিয়ম কলিৰ মনুষ্যসকলে ৰক্ষা কৰিব নোৱাৰে। কাৰণ তপ কৰিবলৈ হলে জপ কৰিবলৈ হলে যিমান ধৈৰ্য নীতি নিয়মৰ প্ৰয়োজন কলিৰ মনুষ্যসকলৰ অল্পমতি আয়ু তেওঁলোকে এইখিনি কৰিব নোৱাৰে। আৰু যজ্ঞ কৰিবলৈ হলে যিডোখৰ স্থানত যজ্ঞ কৰা হয় সেই যজ্ঞ স্থান অত্যন্ত পবিত্ৰ হ'ব লাগে। পূৰ্বতে যিবিলাক যজ্ঞ কৰিছিল সেই যজ্ঞবিলাক কৰাৰ আগত বাৰ বছৰ সেই ঠাইত হাল বাই সেই ঠাই পবিত্ৰ কৰিছিল। আৰু যজ্ঞভাগত যিমানখিনি দ্ৰব্য অৰ্পণ কৰিবলগীয়া হয় সম্পূৰ্ণ শুদ্ধ হ'ব লাগিব। আৰু এতিয়া বৰ্তমান কলিকালত এই শুদ্ধ দ্ৰব্য পোৱাৰ কোনো স্থল নাই, আৰু অল্পমতি মনুষ্যই তেনে দুৰ্লভ কাৰ্য কৰিবলৈ সক্ষম নহয়। গতিকে এতিয়া যিসকল লোকে তপ জপ যাগ যজ্ঞ পূজা পাতল কৰে তেওঁলোকৰ মাত্ৰ বিড়ম্বন, তেওঁলোকে ফল নাপাব। কেৱল বাজি গাই অৰ্থাৎ বাজি গাই পুহিলে যেনেকৈ কোনো ধৰণৰ ফল নাপায় সেইধৰণে তপ জপ যাগ যজ্ঞ পূজা পাতল কৰিলে তেনেধৰণৰ এটা ব্যৱস্থা। কাৰণ তেওঁলোকে তেওঁলোকৰ নীতি নিয়মৰ অনুসৰি সেই কৰ্মখিনি কৰিব নোৱাৰাৰ কাৰণে তাৰ পৰা কোনো ধৰণৰ ফল নাপায়। হে রাম এতেকে ভক্তি তো সমস্তরে অধিকার নাহি বর্ণাশ্রম আত নিয়ম বিচার নাহি কেহন জাত যদি মুহুর বাক্যত লয়ু তবে প্রমাণ অহাই খাত গজেন্দ্রত। যিবিলাক বর্ণাশ্রম ধর্ম আছে এই বর্ণাশ্রম ধর্মবিলাকত ঈশ্বর সন্তুষ্ট নহয়, আর তার যিবিলাক নিয়ম সেই নিয়মৰ মাজেদি ঈশ্বৰ ভক্তি কৰাৰ কোনো যুক্তিযুক্ততা নাই। ঈশ্বৰ ভক্তি কৰিবলৈ হলে বৰ্ণাশ্ৰম ধৰ্মৰ যেনেধৰণৰ নীতি নিয়ম প্ৰযোজ্য হয় সেই নীতি নিয়ম ঈশ্বৰ ভক্তিত নাই। আৰু সেইকাৰণে মাধৱ গুৰুজনাই সুখাত লিখিছে বৰ্ণাশ্ৰম ধৰ্ম এইটো যাৰ যেন বিধি আছে তাৰেহে কেৱল অধিকাৰ হৰি নাম কীৰ্তনত নাহিকে নিয়ম হ'ব এতেকে ধৰ্ম মাজে হাৰ। অৰ্থাৎ বৰ্ণাশ্ৰম মানে যিসকল ব্ৰহ্মচাৰ্য, ব্ৰহ্মচাৰ্য পালন কৰিবলৈ হ'লে ব্ৰহ্মক ৰক্ষা কৰিবৰ কাৰণে তেওঁলোকে যিমানখিনি নীতি নিয়ম প্ৰয়োজন সেইখিনি কৰিব লাগিব। আৰু সন্যাস আশ্ৰমৰ সন্ন্যাসীসকলে তেওঁলোকে যি তপ জপ যজ্ঞ কৰিব লাগিব সেইখিনি নীতি নিয়ম মানি চলিব লাগিব। কিন্তু ঈশ্বৰ ভক্তি কোনো ধৰণৰ নীতি নিয়মৰ প্ৰয়োজন নহয়, তেওঁ কোনো ধৰণৰ স্থান কাল পাত্ৰ সময়ৰ প্ৰয়োজন নহয়, সকলো সময়তে ঈশ্বৰ ভক্তি কৰি থাকিব পাৰিব। তাৰ কাৰণে কোনো ধৰণৰ টকা পইচা যাগ যজ্ঞ বা অৰ্থ ব্যয় কৰিব লগা নহয়। গতিকে ইমান এটা সুগম পথ আমাক গুৰুজনাই দাঙি ধৰিছে সমস্ত বেদৰ হাৰ কাঢ়ি আনি। গতিকে কেৱল ঈশ্বৰৰ ভক্তিতহে ভগৱন্ত তুষ্ট হয় বুলি গুৰুজনাই আমাক ভাগৱতৰ মাধ্যমেদি জানিবলৈ দিছে। আৰু এই কথা যদি তোমালোকে গুৰুজনৰ কথাত যদি সন্তুষ্ট হোৱা নাই বা তোমালোকে বিশ্বাস যদি হোৱা নাই তেতিয়াহ'লে তোমালোকে গজেন্দ্ৰৰ যি কাহিনী সেই কাহিনীলৈ লক্ষ্য কৰা। তাত কোনো ধৰণৰ জাত পাতৰ কথা নাই যে অকল যে মনুষ্যহে যে ঈশ্বৰ ভক্তি কৰিব পাৰিব এনেধৰণৰ কথা নাই, বা তাত কোনো বৰ্ণাশ্ৰমৰ ব্যৱস্থা নাই। কাৰণ গজেন্দ্ৰ কোনো বৰ্ণাশ্ৰমৰ ভিতৰত নাছিল, গতিকে গজেন্দ্ৰই কেনেকৈ ঈশ্বৰ ভক্তি কৰি এই ভৱসংসাৰৰ পৰা মুক্তি পাইছিল এই বিষয়ে গজেন্দ্ৰৰ উপাখ্যান চাবলৈ কৈছে। এইখিনিতে সেই প্ৰভুসকল গজেন্দ্ৰৰ উপাখ্যানৰ সম্পৰ্কে হুলমূলকৈ অলপ দাঙি ধৰিব বিচাৰিছোঁ।
ব্রজেন্দ্র হল ইন্দ ইন্দ্রদৈব্য এজন রজা আছিল, পরম ধার্মিক আছিল। এবার অগস্তি মুনি রাজ্যলৈ গৈছিল, আর সেই অগস্তি মুনি যাওঁতে অগস্তি মুনি কোনো ধরনের সেবা শুশ্রূষা করা নাছিল। অগস্তি মুনি রাজ্যত প্রবেশ করার হাতির দরে বহি কোনো ধরনের অতিথি আপ্যায়ন নকরার কারণে অগস্তি মুনির মনত খং উঠিল, আর খং উঠার লগে ইন্দ্রদৈম্য রজাক অভিশাপ দিলে যে তোমার এই কার্য হস্তির দরে হয়েছে, হস্তিয়ে তেনে ধরনের কোনো চিন্তা চর্চা নকরে, কোনো ধরনের ব্যবস্থা আওকাণ করে একথরে রই থাকে বা নিজের মতত অটল হয়ে থাকে, সে তুমি প্রকৃততে এজন হস্তির হওয়ার হে যোগ্য বলে অভিশাপ দিলে। আর সেই মর্মে ইন্দ্রদৈম্য রজা গজেন্দ্র হয়ে মৈত্রত বাস করবলগা হল। ইফালে এটি বিতুপন হরুবর এটা হুহু নামর গন্ধর্বয় বসবাস করেছিল, সেই হুহু নামর গন্ধর্বয় তাত নিজের পরিয়ালক লৈ নিজের ভাইজা লড়া ছালীক লোক জলকেলি করে আছিল। তেনে সময়তে দেবল নামৰ এজন ঋষিয়ে সেই হরুবরত নামি স্নান করেছিল শান্তভাবে, আর স্নান করে থাকার সময়তে সেই হুহু নামর গন্ধর্বজনে ধেমালির স্বরে দেবল সেই ঋষিজনের ভরি টানি পানী তললৈ টানি নি পেলায় ধেমালি করেছিল, আনন্দ উপভোগ করেছিল। আর সেই দেবল ঋষিজনে হুহুর এই কার্যত যথেষ্ট কষ্ট হল, চৌধ ভুবন কষ্ট পোয়া নিচিনা অনুভব হল, আর পাৰলৈ উঠি আহি ধ্যানের মাধ্যমে চাই দেখিলে যে এই হুহু নামর গন্ধর্বটোৱে মোৰ এনে কার্য করে মোক আজি যথেষ্ট কষ্ট দিলে, গতি এটা অভিশাপ দিলে যে তুমি এই হরুবর গ্রাস হয়ে অর্থাৎ ঘরিয়াল হয়ে তুমি বসবাস করব লাগবে। আর সেই সূত্রে যেটা অভিশাপ দিলে হুহু নামর সেই গন্ধর্বজনে ঋষির অভিশাপত অভিশপ্ত হয়ে ঋষিক যথেষ্ট ধরনের স্তুতি নুতি করলে, অনুনয় বিনিময় করলে। অর্থাৎ দেবল ঋষিয়ে কলে যে তোমাক মই এতিয়া মোৰ অভিশাপৰ মুক্ত করব নোৱাৰিম, ভবিষ্যতে প্রভু ভগবন্ত চক্রর দ্বারা আহি তোমাক এই হাপৰ মুক্ত করব, এইবুলি কই দেবল ঋষি তারপর গুছি গল। আর সেই হুহু সেই হরুবরত হরিয়াল হিসাবে জীবন নির্বাহ করে থাকবলগা হল। তেনেতে এদিন এই ইন্দ্রদৈম্য রজা যে হস্তি রূপত জন্মগ্রহণ করবলগা হল, বনত থাকতে থাকতে পরিয়ালবর্গক লৈ অর্থাৎ ভাইজা সতী সন্তান বিভিন্ন হস্তিক লৈ এই হরুবর আহি পানি খাবলৈ বিচাৰিলে, আর পানি খাবলৈ নামি পরিয়ালৰ হৈতে অর্থাৎ ভাইজা লৰা ছোৱালী অন্যান্য হস্তিৰ হৈতে সেই হরুবর জলকালি কৰিবলৈ ধৰিলে, আর জলকালি কৰি ইমানে আনন্দ উপভোগ কৰিবলৈ ধৰিলে তেনেতে হুহু নামৰ সেই ঘৰিয়ালটোৱে হস্তিৰ কাৰ্যক সন্তুষ্ট নহৈ হস্তিৰ ভরি ধরি পানির মাজলে টানি লৈ গুছি গল। তেনেতে হস্তি যেটা পানির মাজলে টানি লৈ গুছি গল, হস্তির লগত যখন হাতি আছিল সেই হাতি সকলে হস্তি অর্থাৎ সেই গজেন্দ্রক পাৰলৈ টানিছে, আর ঘরিয়ালে গ্রাহে পানির মাজলে টানিছে। এনে ধরনের টানি থাকলে বহু হাজার বছর টনা আজোড়া চলি থাকিল। হাতিটোর মুক্তির কারণে অপ্রাণ চেষ্টা করে আর গ্রাহেও এড়ি নিদিয়ে এনে ধরনের থাকতে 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 হস্তির যখন গৈছিল উপায়ন্তর হয়ে হস্তির কাছর পর আঁতরি গুছি আহিলে, সহায় করব নি শেষর হস্তি বল কমি আহিল, হস্তির তেজ সেই হরুবত মিলিত হল, আর ঘরিয়ালর পরাক্রম দিনক দিনে বাহি হস্তিক ক্রমান্বয়ে দুর্বল করে মৃত্যুপ্রায় অবস্থা করলে। আর হস্তিয়ে দেখিলে যে এই সময় মোট কোনো ধরনের লগরিয়া নাই, যি ভাইজ্য আছিল যি সতী সন্তান আছিল সকলে উদ্ধার করব নি বা গুছি গল। তেতিয়া হস্তিয়ে ভাবিলে গজেন্দ্রে ভাবিলে যে মোৰ এই সময়ত প্রভু ভগবন্তর ওর চিন্তা নকলে আর অভ্যন্তর নাই, সেয়ে সেই হরুবরতে এপাহি পদ্ম ঘুরে তুলি প্রভু ভগবন্তক স্মরণ করলে, আর করার লগে প্রভু ভগবন্তই আহি গ্রাহর মূরটো কাটি পেলায় হস্তিক গজেন্দ্রক উদ্ধার করে বৈকুণ্ঠ পায়ন করলে। এইখিনিতে আমি এটা কথা চিন্তা করবলগিয়া হয়, আর সেই সময় যেতিয়া প্রভু ভগবন্ত এই ভক্ত উদ্ধার করবলে আহিছিল তার লগে লগে নারদদেবও আহিছিল, দেবর্ষী নারদও আহিছিল, আর দেবর্ষী নারদে ভগবন্ত প্রশ্ন কৰিছিল, হে ভগবন্ত প্রভু মোৰ দুটা প্রশ্ন আছে, এটা হল প্রকৃততে গজেন্দ্রহে তোমাক এপাহি পদ্ম লৈ এই উদ্ধারের কারণে স্তুতি কৰিছিল, কিন্তু সর্বপ্রথমে আহি তুমি গজেন্দ্রক উদ্ধার নকৰি
গ্রাহকহে তুমি উদ্ধার করিলা, ইয়ার কারণ কি? দ্বিতীয়তে এই হস্তিজনের যে অবস্থা, এই অবস্থা সময়ত বাকি হস্তিবিলাকে কিয় তেওঁক এৰি পেলাই এই সৰুবৰ পৰা গুচি গেল? এই দুটা প্রশ্ন মোক উত্তর দিব লাগে, এই দুটা প্রশ্নের সমাধান মই পাব বিচাৰো। এটা ভগবন্ত পুরুষে এটা কথা কৈছে যে হে দেৱ ৰক্ষিণ অর্চুয়া মূল ভক্ত, অর্থাৎ গজেন্দ্রয়ে যদিও স্তুতি কৰিছে, গজেন্দ্র মোৰ ভক্ত, কিন্তু মোৰ ভক্তর চৰণ যিজনে ধৰি থাকে তেওঁক মই প্ৰথমতে মুক্তি কৰো। অর্থাৎ যিজন একান্ত ভকত, যিজনে কেৱল মোক চিন্তা কৰে বিপদৰ সময়ত, তেওঁ মোৰ ভক্ত, আৰু সেই ভক্তজনৰ চৰণ যিজনে স্পৰ্শ কৰি থাকে তেওঁকে মই প্ৰথমতে মুক্তি দিওঁ। গতিকে বৰ্তমান আমাৰ সমাজ ব্যৱস্থাত যিসকল ভকতে প্ৰভু ভগৱন্তৰ চৰণ চিন্তা কৰি থাকে আৰু সেই ভক্তসকলৰ চৰণত যদি প্ৰণিপাত জনাই সেৱা সৎকাৰ কৰি থকা হয়, তেতিয়াহ'লে সেই সেৱা কৰা ভক্তজনেও তেওঁ পুণ্য অৰ্জন কৰিব পাৰে, প্ৰভু ভগৱন্তৰ স্থান পায়। এই কথা কপিল মুনিও মাতৃ দেৱহূতিক কৈছিল। এতিয়া এই গা গজেন্দ্ৰৰ যি কাহিনী, এই কাহিনীৰ পৰা আমি সাংসাৰিকভাৱে বা আধ্যাত্মিকভাৱে কেনেধৰণৰ আমি চিন্তা চৰ্চা কৰিব পাৰিম, এই বিষয়ে আমি পৰ্যালোচনা কৰিছোঁ। অৰ্থাৎ এই যে সৰুবৰটো, এই সৰুবৰটো হ'ল এই ভৱসংসাৰখন, এই ভৱসংসাৰখন এটি সৰুবৰ, আৰু সেই যে গজেন্দ্ৰ, তেওঁ হ'ল জীৱবিলাক। আমি যিবিলাক জীৱ আহি পেলাই এই ভৱসংসাৰত পৰি আমি কেলি কৰি থাকোঁ, আনন্দত মজগুল হওঁ, আৰু সেই আনন্দত মজগুল হোৱাৰ লগে লগেই আমাক কিহে কৰে, সেই মায়াৰূপী গ্ৰাহ, সেই আমাৰ সংসাৰখনত মায়া নামৰ এটা গ্ৰাহ আছে, সেই গ্ৰাহে আমাক টানি লৈ যায়। আৰু যেতিয়া আমাক গ্ৰাহে আবদ্ধ কৰি তোলে বা আবদ্ধ কৰি ৰাখে, আৰু সেই গ্ৰাহৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে আমি অপ্ৰাণ চেষ্টা কৰোঁ, অপ্ৰাণ চেষ্টা কৰোঁ, কিন্তু কোনোদিনে আমি গ্ৰাহৰ পৰা মুক্তি পাব নোৱাৰোঁ। অন্তত যেতিয়া আমি প্ৰভু ভগৱন্তৰ চৰণত শৰণাপন্ন হ'ম, যেতিয়া ভগৱন্তৰ চৰণ চিন্তা কৰিম, তেতিয়া ভগৱন্তই সেই মায়াৰ গ্ৰাহ কাটি পেলাই, মায়াৰ মুখ ছেদন কৰি ভক্তসকলক উদ্ধাৰ কৰি বৈকুণ্ঠগামী কৰে। গতিকে যেতিয়াই আমি মায়াৰ কবলত পৰোঁ, যেতিয়া আমি গ্ৰাহৰ কবলত পৰোঁ, তেতিয়াই ভগৱন্ত পুৰুষক একান্তভাৱে চিন্তা কৰাৰ বাহিৰে আৰু গত্যন্তৰ নাই। ইয়াৰ উপৰিও যিসকল হস্তি ভাইজা সন্তান হস্তিৰ লগত আহিছিল, তেওঁলোকে বিপদৰ সময়ত তেওঁক এৰি গুচি গ'ল। অৰ্থাৎ এই মায়া সংসাৰখনত আমাৰ যিবিলাক ঐশ্বৰ্য বিভূতি, ধন, টকা পইচা, সংসাৰ, মায়া বা ভাইজা ভক্তি সন্তান সকলোৱে যেতিয়া জমে ধৰিব বা কালে ধৰিব, সেই সময়ত কোনো লোকেও ৰক্ষা কৰিব নোৱাৰে, তেওঁলোকে মাত্ৰ কেৱল উপায়ন্ত হৈ কাষৰ পৰা আঁতৰি আহিব। এই কথাৰ জৰিয়তে আমাক এই ভৱসংসাৰখন কৰি যাবৰ বাবে কেৱল যে ভগৱন্ত পুৰুষেই একমাত্ৰ আশ্ৰয় স্থল, এই কথা আমাক জানিবলৈ দিছে। গতিকে প্ৰভু ভগৱন্তৰ চৰণ চিটিবলৈ হ'লে আমি কেৱল এক শৰণবাদী হ'ব লাগিব। সমস্ত তপ জপ যাগ যজ্ঞ পূজা পাতল কৰি আমি যি সুখৰ কথা চিন্তা কৰি থাকোঁ, এই কথা বাদ দি আমি ইহলোক আৰু পৰলোকৰ সুখৰ কথাও চিন্তা নকৰি প্ৰভু ভগৱন্তৰ ওচৰত আশ্ৰয় গ্ৰহণ কৰাটোৱেই আমাৰ একান্ত ধৰ্ম বুলি বা একান্ত ভাগৱতী ধৰ্ম বুলি ভাগৱতে উল্লেখ কৰিছে। কৃষ্ণ নাহি কুল ফিল ৰূপ নুহিকে পণ্ডিত, নাহি বল বুদ্ধি তেজ প্ৰভাৱ কিঞ্চিত, লৈলা ভক্তি ভাৱে মাত্ৰ কেৱল হৰণ, এতেকে সন্তুষ্ট তাত ভৈলা নাৰায়ণ। সেই হস্তিজনক কোনো কুল নাছিল, কোনো তেজ বল বৃদ্ধি বা কোনো ধৰণৰ ৰূপ সৌন্দৰ্য নাছিল, ঈশ্বৰ ভক্তি কৰিবৰ কাৰণে কোনো ধৰণৰ ঐশ্বৰ্য বিভূতি, ধন, টকা পইচা, ৰূপ, লাৱণ্য, জাত কুল কোনো ধৰণৰ প্ৰয়োজন নাই। মাত্ৰ কেৱল জীৱ হিচাপে প্ৰভু ভগৱন্তৰ চৰণত যিদিনাই শৰণাপন্ন হ'ব, সেই জগতক, সেই জগতৰ জীৱসমূহক প্ৰভু ভগৱন্তে উদ্ধাৰ কৰে। এইটো নহয় যে অকল মনুষ্যসকলক যে উদ্ধাৰ কৰিব, সমস্ত জীৱসকলক যে উদ্ধাৰ নকৰিব, এই কথা কেতিয়াও নহয়। প্ৰভু ভগৱন্তৰ ভক্তিৰ লাইনত বা ভক্তিৰ পথত সকলোকে সমানে শ্ৰদ্ধা কৰে, তাত কোনো ধৰণৰ উচ্চ নিচ ভেদাভেদ জাত কুলৰ ব্যৱধান নাই। বলি বাহা হস্তিত যোগ্য গুণ একো নাই, কিয় তুষ্ট ভৈল তার শুনা অভিপ্রায়, আন একো গুণে কহু কৃষ্ণ ক নপাওয়ে, ভক্তি মাত্র কার্য হরি জানি বা স্বভাবে। ভগবন্ত কিয় তুষ্ট করু,
সাহস্তিৰ কি যোগ্য আছিল, কি গুণ আছিল যে ভগৱন্ত প্ৰভু যে সন্তুষ্ট হৈছিল, এই কথা লোকসকলৰ মাজত প্ৰশ্ন উত্থাপন হয়। গতিকে ভগৱন্তৰ সেই কথা গুণ যক নিবিচাৰে, কেৱল বিপদৰ সময়ত বা আনন্দৰ সময়ত ভগৱন্তৰ স্মৰণ চিন্তা কৰাজনক ভগৱন্তই উদ্ধাৰ কৰে। তেওঁ হস্তিয়ে হওক, মনুষ্যই হওক, জীৱ জন্তুৱে হওক, পক্ষীয়ে হওক, যোনেই নহওক, যিজনে একান্তভাৱে ভগৱন্তৰ স্মৰণ চিন্তা কৰে তেওঁক উদ্ধাৰ কৰিবলৈ তেওঁ যে কৰুণাস্তি চেষ্টা কৰে। ইহাৰ প্ৰমাণ এবে লৈ সম্প্ৰতি বামনৰ আগত প্ৰহ্লাদ নিগদতি পৰম আশ্চৰ্য প্ৰভু তোমাৰ সৃষ্টিত তুমি জগততে সম আত্মা মহাহিত। পৰম প্ৰভুৰ আশ্চৰ্য কথা প্ৰহ্লাদে ব্ৰাহ্মণ গুৰুসকলৰ আগত উল্লেখ কৰিছে যে ভগৱন্তই তেওঁ যি মায়া, সেই মায়াৰ জগত সমস্ত জগতৰ আত্মাক বিৰাজ হৈ থাকে, সমস্ত আত্মাৰ দুখ কষ্ট পালে তেওঁ সহ্য কৰিব নোৱাৰে আৰু তেওঁ সকলোকে উদ্ধাৰ কৰিবলৈ চেষ্টা কৰে। অচিন্ত মায়া কলয়া তুমি নাৰায়ণ কৰা জগতৰ সৃষ্টি প্ৰলয় পালন লাগে যদি পালিবে হবাকে সমভাৱে ভকতক মাত্ৰ কৰা কৰুণা স্বভাৱে। যদিও সমস্ত জগতক পালন কৰিব লাগে তেওঁ, কিন্তু ভকতক তেওঁ শ্ৰেষ্ঠতা দিয়ে। যিসকল ভকত, যিসকল ভগৱন্তৰ স্মৰণ চিন্তা কৰি থাকে তেওঁলোকৰ প্ৰতি প্ৰভু সদায় দয়াশীল হৈ থাকে, কৰুণাময় হৈ থাকে, যদিও সমস্ত জগতক উদ্ধাৰ কৰে। অকল যে ভকতকে উদ্ধাৰ কৰে এইটো নহয়, সমস্ত জগতক তেওঁ উদ্ধাৰ কৰে। তাৰ কাৰণে তেওঁ কোনো ধৰণৰ বিভেদ নাৰাখে, কিন্তু সমস্ত জীৱ জগতৰ ভিতৰত যিসকল প্ৰকৃত ভক্ত তেওঁলোকক প্ৰভু ভগৱন্ত দয়াশীল আৰু স্নেহৰ পাত্ৰ হৈ থাকে। এই তথাপিতো তোমাৰ বিষম মতি নাই যেন কল্প তৰু তপাঠিলে ফল পাই নুখুজিলে কদাচিতো যাচিনে ডেকাছে তেবে কোনে বিষক বিষম বুলি আছে। আমি কেৱল জীৱসকলে প্ৰভু ভগৱন্তৰ চৰণলৈ গতি কৰিব লাগে। এজোপা কল্প বৃক্ষই কলথোপ লাগি থাকিলে তেওঁ কেতিয়াও মনুষ্যসকলক গছজোপা আহি খাবলৈ নিদিয়ে। মনুষ্যসকলে সেই কল থকা কাটিবলৈ যাব লাগিব, আনিবলৈ যাব লাগিব, গছজোপাৰ ওচৰলৈ যাব লাগিব, তেতিয়াহে তেওঁ সেই ফল খাবলৈ পাব। কেতিয়াও গছে আহি নিজে আপোনা আপুনি ফল নিদিয়ে। গতিকে সেইকাৰণে কৈছে যিমানবিলাক বৃক্ষ আছে সেই বৃক্ষবিলাকে যি ফল দিয়ে সেই ফল কেতিয়াও তেওঁ নিজে আহি জীৱ বা মনুষ্যসকলক দিব নোৱাৰে। তেওঁ তাৰ ফল উপলব্ধ হৈ থাকে আৰু মনুষ্যসকলে বা জীৱবিলাকে সেই ফল উপভোগ কৰিবলৈ তাৰ কাষলৈ যাব লাগিব, বৃক্ষৰ ওচৰত গৈ খুজিব লাগিব আৰু খোজাৰ বাবেহে সেই ফল পাব। ঠিক ভগৱন্ত পুৰুষে সকলোকে মুক্তি দিয়াৰ চিন্তা কৰি থাকে যদিও, যদি মনুষ্যসকলে ভগৱন্তৰ চৰণত শৰণাপন্ন নহয়, ভগৱন্তৰ কাষলৈ যদি নেযায়, ভগৱন্তই কেনেকৈ মুক্তি দিব, এই কথা এই বৃক্ষৰ জৰিয়তে আমাক ভাগৱতৰ মাধ্যমেদি বুজাব বিচাৰিছে। হে ৰাম হেহি মতে ভকতৰ বৈশ্য হৰিদেৱ সুদিহ বিশ্বাসে তাঙ্ক নিতে কৰা হেৱ নাহি ভকতিত জাতি আচাৰ বিচাৰ কৃষ্ণ ভকতিত সমস্তৰে অধিকাৰ। সুদিহ বিশ্বাস, সুদৃঢ় বিশ্বাসে কেৱল ভগৱন্ত পুৰুষক সন্তুষ্ট কৰিব পাৰে। আমাৰ বিশ্বাস বুলি ক'বলৈ যাওঁতে আমি শৰণ গ্ৰহণ কৰা দিনাৰে পৰা প্ৰভু ভগৱন্তকে যে একমাত্ৰ আশ্ৰয় বুলি যি বিশ্বাস সুদৃঢ়, এই সুদৃঢ়টো নথকাৰ বাবে আমি সময়ত যথেষ্ট কষ্ট অনুভৱ কৰিব লগা হয়। আমি কেৱল বিষয়ৰ সুখ দুখ ভোগৰ বাবেই আমি ধাৱমান হৈ প্ৰভু ভগৱন্তৰ অস্তিত্ব অনুভৱ নকৰি আমাৰ ভগৱন্তৰ প্ৰতি থকা যি বিশ্বাস সেই বিশ্বাস সবল নহয়, আৰু সবল নোহোৱাৰ কাৰণে আমি বিভিন্নজনৰ ওচৰত আশ্ৰয় বিচাৰি য'তেই যি পাওঁ তাতেই আমি আশ্ৰয় গ্ৰহণ কৰি কেৱল আমাক ভোগ লাগে, ভোগ কেৱল সুখ লাগে, এই সুখৰ প্ৰতি আমি ধাৱমান হৈ আমি ভগৱন্তৰ চৰণত
চিন্তা নকৰো। আৰু আটাইতকৈ আমি এজন এজন প্ৰত্যেকে প্ৰবঞ্চ, অৰ্থাৎ আমি ভগৱন্তৰ ওচৰত যেতিয়া শৰণাপন্ন হলো কায় বাক্য মনে, আৰু সেইদিনাৰ পৰা আমি যেতিয়া অন্য ওচৰত আশ্ৰয় বিচাৰি যাম বা আই অন্য এজন ক্ষুদ্ৰ দেৱতাৰ ওচৰত কাষ চাপিম, তেতিয়াহ'লে ভগৱন্ত পুৰুষক বিশ্বাসঘাতকতা কৰা হয়। কাৰণ তেওঁৰ ওচৰত আমি শৰণাপন্ন হৈছিলোঁ কায় বাক্য মন তিনি সত্য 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 বুলি কয়। আৰু তিনি সত্য সত্য শপত খোৱাৰ পাছত পুনৰ যেতিয়া অন্য এজন ক্ষুদ্ৰ দেৱতাৰ ওচৰত আমাৰ ভোগ আৰু ভোগৰ কাৰণে যেতিয়া আশ্ৰয় বিচাৰি তেওঁক পূজা অৰ্চনা কৰিম, তেতিয়াহ'লে ভগৱন্ত পুৰুষৰ প্ৰতি থকা আমাৰ যি ভক্তি, সেই ভক্তি অটুট নাথাকে, সেই ভক্তি দৃঢ়তা নহয়। প্ৰহ্লাদৰ যি দৃঢ়তা ভক্তি আছিল, সেই দৃঢ়তা ভক্তিৰ কাৰণে প্ৰভু ভগৱন্ত সন্তুষ্ট হৈ বৈষ্ণৱৰ বাক্য ৰক্ষা কৰিবৰ কাৰণে তেওঁ য'তেই ভগৱন্ত আছে বুলি কৈছিল তাতেই তেওঁ বিৰাজমান হৈ ভগৱন্ত পুৰুষ হৈ বৈষ্ণৱৰ বাক্য ৰক্ষা কৰিছিল। আমাৰ যদি ভগৱন্ত পুৰুষৰ প্ৰতি যদি দৃঢ়তা নাথাকে, সুদৃঢ় বিশ্বাস নাথাকে, আমাৰ সমস্ত ভোগৰ কাৰণে আমি বিভিন্ন ক্ষুদ্ৰ দেৱতাৰ ওচৰত যদি আশ্ৰয় গ্ৰহণ কৰি আমি ভোগ বিচাৰি যদি হাবাথুৰি খাই থাকোঁ, ভগৱন্ত পুৰুষক আমি বিপদৰ সময়ত যদি আশ্ৰয় গ্ৰহণ কৰিবৰ কাৰণে বিচাৰোঁ, তেন্তে ভগৱন্ত পুৰুষেও আমাক কেতিয়াও সেই বিপদৰ পৰা উদ্ধাৰ নকৰিব। কাৰণ আমাৰ তেওঁৰ চৰণত দৃঢ়তা সুদৃঢ় বিশ্বাস নাই, এই কথা অন্তগামী ভগৱন্তই জানে। অৰ্থাৎ আমি যি কৰি আছোঁ, আমাৰ মনৰ যি ভাৱ, আমাৰ ভগৱন্তৰ প্ৰতি থকা যিটো দৃঢ়তা, এই দৃঢ়তা ভগৱন্ত পুৰুষে অন্তগামী হিচাপে তেওঁ উপলব্ধি কৰে। আৰু গতিকে আমি বিপদত পৰিহে ভগৱন্তৰ কাষ চাপোঁ, আৰু কাষ চাপিলেও ভগৱন্ত পুৰুষে যে আমাক সেই বিপদৰ সময়ত ৰক্ষা নকৰে এইটো কথা ধৰোঁ, তেতিয়া আমি অনুমান হয় যে ইমান বিপদৰ সময়ত ভগৱন্তক স্মৰণ কৰিলোঁ, ভগৱন্তৰ কৰ্ম কৰিলোঁ, কিন্তু ভগৱন্তে ৰক্ষা নকৰিলে। অৰ্থাৎ এইকাৰণে নকৰে, যিটো সময়ত তুমি অন্য ক্ষুদ্ৰ দেৱতাৰ ওচৰত সুখ ভোগৰ কাৰণে আশ্ৰয় গ্ৰহণ কৰি ভগৱন্ত পুৰুষক তুমি অৱজ্ঞা কৰি থাকা, আৰু যেতিয়াই বিপদ পৰে তোমাক সেইসকলে ৰক্ষা কৰিব নোৱাৰে, পুনৰ তুমি ভগৱন্ত পুৰুষৰ চৰণত আহি যেতিয়া শৰণাপন্ন হোৱা, সেই সময়ত ভগৱন্ত পুৰুষে কিন্তু কেতিয়াও তোমাক ৰক্ষা নকৰে। কাৰণ ভগৱন্ত পুৰুষে জানে তুমি যে কেৱল স্বাৰ্থৰ কাৰণেহে ভগৱন্ত পুৰুষৰ ওচৰত যে শৰণাপন্ন হৈছা এই কথা। গতিকে হে প্ৰভুসকল, আমি কেৱল প্ৰভু ভগৱন্তৰ যি চৈতন্যময় সত্যস্বৰূপ, এই সত্যস্বৰূপক আমি এক শৰণাপন্ন হৈ থাকিলে আমাৰ কেতিয়াও বিপদাৱদ্ধ নহয়। খাওঁতে, হওঁতে, বহোঁতে, উন্নতি কৰোঁতে যিমান আমি কৰ্মৰাজি কৰিম, সকলো কৰ্ম আমি প্ৰভু ভগৱন্তৰ চৰণত সমৰ্পিত কৰিব লাগে, আৰু এই সমৰ্পিত জৰিয়তেহে আমি এই ভৱসংসাৰ কৰি যাব পাৰিম। আমাৰ ভক্তিৰ সুদৃঢ় বিশ্বাস হ'ব, আমাৰ ভক্তি দৃঢ়তা হ'ব, এই কথা ভাগৱতে বা অন্যান্য শাস্ত্ৰে সেই একে কথাকে বা বেদৰ সাৰোগত অৰ্থ সেই একেখিনিকে আমাক কৈছে। কিন্তু আমি খন্তেকীয়া সুখ দুখৰ ভোগৰ সুখ ভোগৰ কাৰণে যাতে আমি ধাৱমান নহওঁ, এই কথা আমাক ভাগৱতে বাৰে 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 আমাক উপদেশ দিছে। হে ৰাম হে হিমতে ভকতৰ বৈশ্য হৰিদেৱ, সুদৃঢ় বিশ্বাসে তাংক নিতে কৰা হেৱ, নাহি ভকতিত জাতি আচাৰ বিচাৰ, কৃষ্ণ ভকতিত সমস্তৰে অধিকাৰ। অৰ্থাৎ ভাগৱতৰ উপদেশ, এই ভগৱন্ত পুৰুষৰ যি ভক্তি কৰিবৰ কাৰণে কোনো ধৰণৰ জাতি ধৰ্মৰ কথা পোৱা নাই, যে ব্ৰাহ্মণসকলে পাৰিব, খেতিয়কসকলে পাৰিব, বৈশ্যসকলে পাৰিব, শুদ্ধসকলে নোৱাৰিব, বা ইষ্টিয়ে নোৱাৰিব, বা অন্য জীৱসকলে নোৱাৰিব, এনেধৰণৰ কোনো কথা নাই। সমস্ত জীৱ, সমস্ত ধৰ্ম, সকলো লোকেই গ্ৰহণ কৰিব পাৰিব প্ৰভু ভগৱন্তৰ ওচৰত শৰণাপন্ন হ'ব পাৰিব, কোনো ধৰণৰ বাধা নাই, সমস্ত জাতি অধিকাৰ আছে। হে প্ৰভুসকল, আমি আৰু দুষাৰী পদৰ পাছতে এই অধ্যায়টো শেষ হ'ব। আপোনাসৱক জনাবলৈ পাই সুখী হৈছোঁ, আমি যি ধাৰাবাহিকভাৱে কৃষ্ণ কথা শ্ৰৱণ কীৰ্তন কৰি আছোঁ, আপোনাসৱেও আমাৰ এই অনুষ্ঠান চাইছে, আমাৰ ভাল লাগিছে, আৰু আপোনাসৱৰ কল্যাণ চিন্তা কৰি আপোনাসৱে যাতে মংগলে থাকে প্ৰভু ভগৱন্তৰ ওচৰত আমি প্ৰাৰ্থনা জনাই আমি এই দুটা পদৰ পাছতে আমি আজি অনুষ্ঠান সামৰিব লাগিব। সৰ্বপৰাধ, এইখিনি কথা ক'বলৈ যাওঁতে যদি কোনোবা এখিনি অপৰাধ হৈ ৰৈছে, সৰ্বপৰাধ মাৰ্জনা কৰিব। আপোনাসৱৰ দাসৰো দাস, প্ৰভু ভগৱন্তৰ দাসৰো দাস, আমাক ভৃত্য হিচাপে আপোনাসৱৰ চৰণ তলত ঠাই দি কোনো অপৰাধৰ অপৰাধী নকৰি আপোনাসৱৰ সংগত, আপোনাসৱৰ চৰণত যাতে ঠাই দিয়ে তাৰে কামনা কৰি আজি আমি এই অনুষ্ঠান ইমানতে সামৰিবলৈ বিচাৰিছোঁ। দুটা পদৰ পাছত কৃষ্ণ এ ভকতি হে মাত্ৰ হৰি দুখৰ কাৰণ,
লয়ু সর্বজনে জানি কৃষ্ণ তহরণ এতেকে তরি বাহুর সংসার তহুখে পলাউক পাত করাম রাম মুখে কৃষ্ণ হরি রাম।